শিক্ষামন্ত্ৰী ৰণজ পেগুৱে টুইটাৰত কি উল্লেখ কৰিলে জানি লওঁ আহক আহক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ শিক্ষা বিভাগত নিযুক্তিৰ পদক্ষেপ বুলি আপোনালোকে ইয়াত প্ৰথমতে দেখা পাব ইয়াৰ তলতে আছে শিক্ষা বিভাগৰ মুঠ বাইছ হেজাৰ নশ একৈছটা অনুমোদিত খালী পদৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ অৰ্থাৎ বাইছ হেজাৰ নশ একৈছটাই খালী পদৰ বাবে নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব তাৰপিছত আপোনালোকে দেখা পাইছে পাৰ্বত্য জনজাতিৰ বাবে সংৰক্ষিত এক হাজাৰ চাৰিশ চৌষষ্ঠিটা পদৰ পূৰণৰ বাবে হ'ব বিশেষ টেট অৰ্থাৎ পাৰ্বত্য জনজাতিৰ বাবে এক হাজাৰ চাৰিশ চৌষষ্ঠিটা পদ সংৰক্ষিত থাকিব আৰু তেওঁলোকৰ বাবে বিশেষ টেট অনুষ্ঠিত কৰা হ'ব তাৰপিছত আপোনালোকে দেখা পাইছে বড়োগাৰ মণিপুৰী মাধ্যমৰ বাবেও অনুষ্ঠিত হ'ব বিশেষ টেট অৰ্থাৎ এই টেট পৰীক্ষাটো বড়ো গাৰ মণিপুৰী ভাষাটো অনুষ্ঠিত কৰা হ'ব তাৰপিছত আপোনালোকে দেখা পাইছে ওৱান ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব নিযুক্তি প্ৰক্ৰিয়া অৰ্থাৎ এই টেট পৰীক্ষাত যিসকলে উত্তীৰ্ণ হ'ব তেওঁলোকক এক ছেপ্তেম্বৰৰ পৰা নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব তেওঁলোকক নিযুক্তি দিয়া হ'ব অৰ্থাৎ চাৰি আগষ্টত তাৰপিছত আপোনালোকে দেখা পাব চাৰি আগষ্ট দুহেজাৰ একৈশত অনুষ্ঠিত অসম চৰকাৰৰ কেবিনেট গ্ৰহণ কৰা সিদ্ধান্ত মৰ্মে অৰ্থাৎ এই সিদ্ধান্তটো চাৰি আগষ্টত অসমৰ কেবিনেট বৈঠকত লোৱা হৈছিল এই টেট পৰীক্ষা সম্বন্ধে যদি আৰু কিবা নতুন আপডেট আহে মই আপোনালোকক পোনপ্ৰথমে জনাই দিম সেয়ে আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকনটো দবাই থ'ব যাতে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনটো পোনপ্ৰথমে আপোনালোকে পায় আজিৰ বাবে এইখিনি যদি আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু পাৰিলে এই ভিডিঅ'টোত এটা লাইক কৰি দিব থেংক ইউ